নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেল টেক ভাইটিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমি শিকিলেহে জানিব পাৰিম। আজিৰ এই ভিডিঅ'টোত আপোনালোকে ইউটিউব চেনেলৰ বেনাৰ কেনেদৰে বনায় এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব। যদি আপুনি এজন নতুন ইউটিউব চেনেল খোলা নাই, তেনেহ'লে ইউটিউব চেনেল কেনেদৰে খোলে ওপৰৰ আই বুটামত মোৰ এটা ভিডিঅ' দিয়া আছে, আপোনালোকে সেই ভিডিঅ'টো চাব পাৰে। তেনেহ'লে আহক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে আমি গুগল প্লে ষ্ট'ৰত গৈ এটা এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব। এই এপ্লিকেশ্যনটোৰ নাম হৈছে পিক্সেলেব। মোৰ অলৰেডি ইনষ্টল আছে, ইয়াক মই অ'পেন কৰিলোঁ। অ'পেন কৰাৰ পিছত এনেকুৱা ধৰণৰ এখন পেজ আহিব। এতিয়া যিটো আপোনালোকে নিউ টেক্সট বুলি দেখিছে, এই নিউ টেক্সটটো প্ৰথমতে ডিলিট কৰিব লাগিব। গতিকে ইয়াৰ ওপৰত যিটো ডিলিট বুটাম আছে, ইয়াৰ ওপৰত আপুনি ক্লিক কৰিব। তাৰপিছত যিটো অ'কে আছে, অ'কেৰ ওপৰত ক্লিক কৰিব। ই ডিলিট হৈ গ'ল। এতিয়া আমি ওপৰফালে যাম। ওপৰফালে যিটো থ্ৰী ডটছ আছে, ইয়াৰ ওপৰত ক্লিক কৰিম। ইয়াত ক্লিক কৰাৰ পিছত যিটো ইমেজ চাইজ আছে, ইমেজ চাইজৰ ওপৰত ক্লিক কৰিম। এতিয়া যিটো কাষ্টম বুলি আছে, কাষ্টমৰ কাষত যিটো ডট আছে, ডটৰ ওপৰত ক্লিক কৰিলোঁ। এতিয়া যিটো ইউটিউব চেনেল বেনাৰ বুলি আছে, ইয়াৰ ওপৰত আমি ক্লিক কৰিলোঁ। এতিয়া অ'কেৰ ওপৰত ক্লিক কৰিলোঁ। এতিয়া আমাৰ ইউটিউব চেনেলৰ যিটো বেনাৰৰ চাইজ, এই চাইজটো ইয়াতে আহি গৈছে। ইউটিউব চেনেলৰ বেনাৰ বা আৰ্টখন বনাবলৈও এটা ইউটিউবৰ ফালৰ পৰা ফ্ৰণ্ট চাইজ দিয়া আছে। গতিকে এই ফ্ৰণ্ট চাইজটো ল'বৰ বাবে মই মোৰ গেলাৰীত যাব লাগিব, তাতে ডাউনলোড কৰা আছে। গতিকে মই যিটো ওপৰৰ প্লাছ চিন আছে, প্লাছ চিনৰ ওপৰত ক্লিক কৰিলোঁ। ফ্ৰম গেলাৰীৰ ওপৰত ক্লিক কৰিলোঁ। গেলাৰীৰ ওপৰত ক্লিক কৰাৰ পিছত যিটো ফটো আছে, ফটোৰ ওপৰত মই ক্লিক কৰিলোঁ। এতিয়া যিটো ডাউনলোড বুলি আছে, ডাউনলোডৰ ওপৰত ক্লিক কৰিলোঁ। এতিয়া যিটো টেম্পলেট হয়, এই টেম্পলেটখন মই ইয়াতে ক্লিক কৰিলোঁ। এতিয়া আমি যিটো তলফালে যিটো ৰাইট চিন আছে, ইয়াৰ ওপৰত ক্লিক কৰিলোঁ। এতিয়া যিখন টেম্পলেট চাইজ, এই টেম্পলেট চাইজখন অলপ সৰু, গতিকে ইয়াৰ লগত মিলাব লাগিলে আমি যিটো বিন্দু আছে, বিন্দুটোত ধৰি ইয়াক টানি আনি ইয়াতে লগাই দিব লাগিব। এতিয়া আমি ওপৰফালে যাওঁ। ওপৰফালে দুটা বক্স দেখিছে, যিটোক আমি লেয়াৰ বুলি কওঁ, লেয়াৰৰ ওপৰত ক্লিক কৰিলোঁ। লেয়াৰৰ ওপৰত ক্লিক কৰাৰ পিছত ওপৰত যিটো লক আছে, লকৰ ওপৰত মই ক্লিক কৰিলোঁ। আকৌ লেয়াৰৰ ওপৰত ক্লিক কৰিলোঁ। এতিয়া আমাৰ যিখন বেনাৰ, এইখন লক হৈ গ'ল, ই লৰচৰ নহয়। এতিয়া এই বেনাৰখনত কিছুমান বস্তু লিখা আছে। ওপৰফালে টিভি বুলি লিখা আছে, তাৰ মানে মিনিং ইয়াৰ হৈছে এই বেনাৰখন আমি টিভিত চালে এনেকুৱা আকাৰত দেখা পোৱা যাব। এতিয়া ইয়াতে আপোনাৰ ছাইডত লিখা আছে ডেস্কটপ বুলি লিখা আছে, তাৰমানে এইখিনি চাইজটো আপোনাৰ যিটো আছে যে ইয়ালৈ, এইখিনি চাইজ কম্পিউটাৰত দেখা পোৱা যাব। এতিয়া ইয়াতে আপোনাৰ টেবলেট বুলি লিখা আছে, টেবলেটত এইটো বেনাৰখন চালে এইখিনি আকাৰত দেখা পোৱা যাব। আৰু এইটো যিটো মোবাইল বুলি লিখা আছে ইয়াতে, এইটো যিটো কলা অংশ দেখিছে ইয়াৰ পৰা ইয়ালৈ, মোবাইলত তাৰমানে এই বেনাৰখন দেখিলে এইখিনি অংশহে দেখা পোৱা যাব। এতিয়া আমি যিটো কলা অংশ আছে, এই কলা অংশৰ ভিতৰতে গোটেইখিনি কাম কৰিব লাগিব। এতিয়া এই যিখন টেম্পলেট চাইজ, এই টেম্পলেট চাইজখন যদি আপোনালোকৰ প্ৰয়োজন আছে, তেনেহ'লে মোৰ যিটো ভিডিঅ' আছে, ভিডিঅ'ৰ তলত ডিছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, তাৰ পৰা গৈ ডাউনলোড কৰিব পাৰিব। এতিয়া আমি বেনাৰখন বনাব লাগে। বেনাৰখন বনাবৰ কাৰণে আমি যিটো কলা অংশ দেখিছে, কলা অংশৰ ভিতৰতে কৰিব লাগিব। গতিকে ই অলপ সৰু চাইজ হৈ আছে, তাৰ কাৰণে ইয়াক আমি ডাঙৰো বনাব পাৰোঁ। ডাঙৰ কৰাৰ কাৰণে আমি কি কৰিম, ওপৰত যিটো চাৰ্জবাৰ আছে, চাৰ্জবাৰত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত ইয়াত আপুনি যিটো দুটা আঙুলিৰে ধৰি ইয়াক অকণমান আপুনি জুম কৰি ল'ব পাৰে। এনেকৈ জুম কৰি ল'লে আকৌ যায় আপোনাৰ যিটো চাৰ্জবাৰ আছে, ইয়াতে ক্লিক কৰি দিলে এতিয়া ই লৰচৰ নহয়। আমি এতিয়া ইয়াৰ ওপৰত কাম কৰিব পাৰোঁ। এতিয়া মোৰ যিটো চেনেলৰ নাম অৰুণ ব্লগছ, গতিকে মই চেনেলৰ নামটো প্ৰথমতে ইয়াতে লিখিম। এতিয়া আমি এটা শ্বেপ ল'ম। শ্বেপ লোৱাৰ কাৰণে আমি তলফালে যাব লাগিব। তলফালে যিটো এ দেখিছে, এৰ কাষত এটা বৃত্তাকাৰৰ অংশ দেখিছে, এই বৃত্তাকাৰৰ ওপৰত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত ইয়াতে যিটো শ্বেপ বুলি আহিছে, শ্বেপৰ ওপৰত ক্লিক কৰিলোঁ। ইয়াতে আমাৰ এটা শ্বেপ আহি গৈছে। এতিয়া যিটো শ্বেপ আছে, এই শ্বেপটো আমি সৰু ডাঙৰ কৰিব পাৰোঁ। ইয়াৰ যিটো বিন্দু আছে, এই বিন্দুটোত ধৰি আমি সৰু ডাঙৰ কৰিব পাৰোঁ। এতিয়া আমি ইয়াৰ যিটো মোবাইলৰ যিটো এৰিয়া, এই এৰিয়াটোৰ ভিতৰত সমান হোৱাকৈ আমি ইয়াক এডজাষ্ট কৰি ল'ম, যাতে ই বাহিৰত ওলাই নাযায়। এতিয়া আমি তলফালে যাম। তলফালে যাই ইয়াতে যিটো কালাৰ আছে, কালাৰ আমি দিব পাৰোঁ। মই ব্লেক কালাৰ দিলোঁ। ব্লেক কালাৰ দিয়াৰ পিছত ইয়াতে আমি ৰাইট চিনৰ ওপৰত ক্লিক কৰিলোঁ। ৰাইটৰ ওপৰত ক্লিক কৰাৰ পিছত ওপৰত আপুনি যিটো লেয়াৰ আছে, লেয়াৰৰ ওপৰত ক্লিক কৰিব। আকৌ আমি লেয়াৰৰ ওপৰত যাই ইয়াক আমি লক কৰি দিলোঁ। লক কৰি দিয়াৰ পিছত আকৌ লেয়াৰৰ ওপৰত ক্লিক কৰিলোঁ। এতিয়া আমি মাজত ক্লিক কৰি দিলোঁ, ই আনচিলেক্ট হৈ গ'ল। এইটো আমি বাৰে বাৰে ইয়াতে গৈ লক কৰাৰ কাৰণটো এইটোৱেই হৈছে, যাতে ই লৰচৰ নহয়।
আৰু কিবা কাৰণত যদি আপুনি আকৌ ইয়াক হেৰি কৰিব লকটো খুলিব লাগে তেতিয়া ওপৰত যিটো লেয়াৰ আছে লেয়াৰত যাব ইয়াৰ যিটো লক আছে লকটোৰ ওপৰত ক্লিক কৰি দিব আকৌ লেয়াৰৰ ওপৰত ক্লিক কৰি দিব ই লকটো খোল খাই যাব এতিয়া মই আকৌ লেয়াৰত গ'লোঁ লেয়াৰত গৈ ইয়াৰ যিটো লক আছে লকটো লক কৰি দিলোঁ আকৌ লেয়াৰৰ ওপৰত ক্লিক কৰি দিলোঁ এতিয়া মই মাজত ৰাইট ক্লিক কৰি দিলোঁ ই চিলেক্ট হৈ আছিলে যে আনচিলেক্ট হৈ গ'ল এতিয়া মোৰ যিহেতু চেনেলটোৰ নাম অৰুণ ব্লগছ গতিকে মই প্ৰথমতে ইয়াতে অৰুণ ব্লগছ বুলি লিখিম তাৰ কাৰণে কি কৰিব লাগিব তলত যিটো এ আছে যে এৰ কাষত এৰ ওপৰত ক্লিক কৰিলোঁ এৰ ওপৰত ক্লিক কৰাৰ পিছত যিটো টেক্সট আছে টেক্সটৰ ওপৰত ক্লিক কৰিলোঁ এতিয়া যিটো এডিট আছে এডিটৰ ওপৰত ক্লিক কৰিম এডিটৰ ওপৰত ক্লিক কৰাৰ পিছত ইয়াতে আমি লিখিব পাৰোঁ চেনেলৰ নাম অৰুণ ব্লগছ বুলি লিখিলোঁ অৰুণ ব্লগছ বুলি লিখিলোঁ এতিয়া যিটো অ'কে আছে অ'কেৰ ওপৰত ক্লিক কৰিলোঁ ই আমাৰ ইয়াতে আহি গ'ল এতিয়া মই ইয়াক আঙুলিৰে ধৰিব পাৰোঁ আঙুলিৰে ধৰি ইয়াত মাজত আনিব পাৰোঁ এতিয়া মই তলফালে যাম তলফালে গৈ যিটো পেডিং বুলি আছে পেডিঙৰ ওপৰত ক্লিক কৰিলোঁ পেডিঙৰ ওপৰত ক্লিক কৰি ইয়াৰ লেফ্ট পেডিংটো অকণমান বঢ়াই দিছোঁ আৰু ৰাইট পেডিংটো অকণমান বঢ়াই দিছোঁ যাতে ইয়াৰ ছাইডকেইটা কাটি নাযায় তাৰ কাৰণে মই লেফ্ট পেডিং আৰু ৰাইট পেডিংটো অকণমান বঢ়াই দিছোঁ এতিয়া মই ৰাইটৰ ওপৰত ক্লিক কৰি দিলোঁ এতিয়া আমি যিটো অৰুণ ব্লগছ বুলি লিখিছোঁ ইয়াৰ যিটো ফ্ৰণ্ট এই ফ্ৰণ্টটো মই চেঞ্জ কৰিব পাৰোঁ তাৰ বাবে ফ্ৰণ্টত যাব লাগিব ফ্ৰণ্টৰ ওপৰত ক্লিক কৰিলোঁ ফ্ৰণ্টৰ ওপৰত ক্লিক কৰি মই যিটো আৰ্ম ৰেচলাৰ বুলি আছে ইয়াৰ ওপৰত ক্লিক কৰিলোঁ আৰু অ'কেৰ ওপৰত ক্লিক কৰিলোঁ এইটোৰ আমাৰ ফ্ৰণ্টটো চেঞ্জ হৈ গৈছে এতিয়া যদি আপোনালোকে ইয়াতে কালাৰ দিব বিচাৰে কালাৰ দিব পাৰে কালাৰৰ ওপৰত ক্লিক কৰিলোঁ কালাৰৰ ওপৰত ক্লিক কৰাৰ পিছত ইয়াতে আপুনি যিকোনো কালাৰ দিব পাৰে ঠিক আছে মই হোৱাইটে ৰাখিছোঁ হোৱাইট কালাৰটোৱে ৰাখিছোঁ ৰাইটৰ ওপৰত ক্লিক কৰি দিলোঁ এতিয়া যিটো চাইজ আছে চাইজটো আপোনালোকে ডাঙৰ সৰু কৰিব পাৰে ঠিক আছে ডাঙৰ সৰু কৰি কৰিব পাৰে এনেকৈ গতিকে মই এইটো চাইজে ৰাখিলোঁ সৰু অকণমান ডাঙৰ ৰাখিলোঁ ইমানমান চাইজ ৰাখি দিলোঁ মই এতিয়া ৰাইটৰ ওপৰত ক্লিক কৰি দিলোঁ এতিয়া ওপৰত যিটো লেয়াৰ আছে লেয়াৰত গৈ ইয়াকো মই লক কৰি দিলোঁ লকৰ ওপৰত ক্লিক কৰিলোঁ আৰু লেয়াৰৰ ওপৰত ক্লিক কৰিলোঁ এতিয়া যিটো চিলেক্ট হৈ আছে এই চিলেক্টটো মই ৰাইট ক্লিক কৰিলে আনচিলেক্ট হৈ যাব এতিয়া মই চেনেলৰ নামটো লিখিলোঁ এতিয়া মই ইয়াতে আৰু লিখিব পাৰোঁ ধৰক মই আৰু লিখিম আমি অসমীয়া বুলি লিখিম গতিকে মই আকৌ টেক্সটৰ ওপৰত যাব লাগিব টেক্সটৰ ওপৰত যাই এডিটৰ ওপৰত যাব লাগিব এডিটৰ ওপৰত যাই ইয়াতে লিখিব লাগিব আমি অসমীয়া বুলি লিখিলোঁ ইয়াৰ অ'কেৰ ওপৰত ক্লিক কৰিলোঁ এতিয়া ইয়াকো আমি আঙুলিৰে ধৰি টানি আনি ইয়াত মাজত আনিলোঁ এতিয়া তলফালে যাম তলফালে যাই ইয়াৰ যিটো ফ্ৰণ্ট আছে ফ্ৰণ্টটো চেঞ্জ কৰিব পাৰোঁ ফ্ৰণ্টৰ ওপৰত ক্লিক কৰিলোঁ ফ্ৰণ্টৰ ওপৰত ক্লিক কৰাৰ পিছত মই যিটো অমৰনাথ বল বুলি আছে এই ফ্ৰণ্টটো ল'লোঁ এতিয়া অ'কেৰ ওপৰত ক্লিক কৰিলোঁ ইয়াৰ ফ্ৰণ্টটো চেঞ্জ হৈ গ'ল ইয়াৰ যিটো ছাইড আছে ছাইডকেইটা অকণমান ডাঙৰ কৰি দিম তাৰ কাৰণে যিটো পেডিং বুলি আছে পেডিঙৰ ওপৰত ক্লিক কৰিলোঁ ইয়াতে যিটো লেফ্ট পেডিংটো অকণমান বঢ়াই দিলোঁ আৰু ৰাইট পেডিংটো অকণমান বঢ়াই দিলোঁ এতিয়া ৰাইটৰ ওপৰত ক্লিক কৰি দিলোঁ এতিয়া ইয়াৰ যিটো কালাৰ আছে কালাৰটো চেঞ্জ কৰিব পাৰোঁ কালাৰটো মই ৰেড কালাৰ দিলোঁ এতিয়া যিটো ৰাইট আছে ৰাইটৰ ওপৰত ক্লিক কৰিলোঁ এতিয়া ইয়াৰ যিটো ছাইজ আছে ছাইজটো অকণমান সৰু কৰি দিলোঁ ইয়াৰ বাবে ডাঙৰো কৰিব পাৰে সৰু কৰিব পাৰে অকণমান সৰু কৰি দিলোঁ এতিয়া যিটো ৰাইট আছে ৰাইটৰ ওপৰত ক্লিক কৰিলোঁ এতিয়া ওপৰফালে যিটো লেয়াৰ আছে লেয়াৰত গ'লোঁ লেয়াৰত গৈ ইয়াকো আমি লক কৰি দিলোঁ আকৌ লেয়াৰৰ ওপৰত ক্লিক কৰিলোঁ এতিয়া এই যিটো চিলেক্ট হৈ আছে চিলেক্টটো আনচিলেক্ট কৰিব লাগে তাৰ কাৰণে আমি আঙুলিৰে ইয়াত মাজত ক্লিক কৰিলে ই আনচিলেক্ট হৈ যাব এতিয়া ধৰক মই ইয়াতে এটা ফটো লগাম মোৰ ফটো লগাবৰ কাৰণে যিটো মোৰ বেকগ্ৰাউণ্ড ৰিমুভ ফটো সেই বেকগ্ৰাউণ্ড ৰিমুভ ফটোটো গেলাৰীৰ পৰা আনি ইয়াতে লগাম বেকগ্ৰাউণ্ড ৰিমুভ ফটো কেনেদৰে ডাউনলোড কৰে যদি আপোনালোকে মোৰ সেই ভিডিঅ'টো চোৱা নাই তেনেহ'লে ওপৰৰ আই বুটামত এটা ভিডিঅ' দিছোঁ ফটোৰ বেকগ্ৰাউণ্ড ৰিমুভ কেনেদৰে কৰিব পাৰে সেই ভিডিঅ'টো চালে গম পাব এতিয়া মই আকৌ গেলাৰীত যাম তাৰ বাবে ওপৰত যিটো প্লাছ চিন আছে প্লাছ চিনৰ ওপৰত ক্লিক কৰিলোঁ ফ্ৰম গেলাৰীৰ ওপৰত ক্লিক কৰিলোঁ গেলাৰীৰ ওপৰত ক্লিক কৰাৰ পিছত মই ইয়াতে যিটো ফটো বুলি আছে ফটোৰ ওপৰত ক্লিক কৰিলোঁ ফটোৰ ওপৰত ক্লিক কৰাৰ পিছত ইয়াতে যিটো ডাউনলোড বুলি আছে ডাউনলোডৰ ওপৰত ক্লিক কৰিলোঁ ডাউনলোডৰ ওপৰত ক্লিক কৰাৰ পিছত মই ইয়াৰ পৰা এটা মোৰ ফটো বেকগ্ৰাউণ্ড ৰিমুভ ফটো লৈ ল'লোঁ এইটোৰ ওপৰত ক্লিক কৰিলোঁ ইয়াতে আহি গ'ল এতিয়া তলফালে যিটো ৰাইট চিন আছে ৰাইট চিনৰ ওপৰত ক্লিক কৰিলোঁ ইয়াতে আহি গৈছে
ডাঙৰ হৈ আছে গতিকে ইয়াৰ যিটো বিন্দু আছে বিন্দুটো ধৰি আমি সৰু ডাঙৰ কৰিব পাৰোঁ এনেকৈ সৰু কৰি ল'লোঁ এতিয়া ওপৰত যিটো লেয়াৰ আছে লেয়াৰৰ ওপৰত ক্লিক কৰিলোঁ কৰি কিনে ইয়াকো আমি লক কৰি দিলোঁ আকৌ লেয়াৰৰ ওপৰত ক্লিক কৰিলোঁ এতিয়া যিটো চিলেক্ট হৈছে ইয়াক আমি আনচিলেক্ট কৰাৰ কাৰণে আকৌ মাজত ক্লিক কৰিলোঁ ই আনচিলেক্ট হৈ গ'ল এতিয়া মই এইখিনিত গোলাপ ফুলৰ এটা পি এন জি ফটো লগাম যিটো কপিৰাইট ফ্ৰী ইমেজ ডাউনলোড কেনেদৰে কৰে মোৰ সেই ভিডিঅ'টো চোৱা নাই যদি ওপৰৰ আই বুটামত এটা ভিডিঅ' দিছোঁ সেই ভিডিঅ'টো আপোনালোকে চাব পাৰে এতিয়া ইয়াৰ বাবে মই আকৌ গেলাৰীত যাব লাগিব তাৰ কাৰণে আকৌ প্লাছ চাইনৰ ওপৰত ক্লিক কৰিলোঁ ফ্ৰম গেলাৰীৰ ওপৰত ক্লিক কৰিলোঁ এতিয়া যিটো ফটো আছে ফটোৰ ওপৰত ক্লিক কৰিলোঁ ফটোৰ ওপৰত ক্লিক কৰাৰ পিছত যিটো ডাউনলোড বুলি আছে ডাউনলোডৰ ওপৰত ক্লিক কৰিলোঁ এতিয়া যিটো ফটো আছে এইটো গোলাপ ফুলৰ ইয়াৰ ওপৰত মই ক্লিক কৰিলোঁ এতিয়া তলফালে যিটো ৰাইট চিন দেখিছে ৰাইট চিনৰ ওপৰত ক্লিক কৰিলোঁ এতিয়া ই আমাৰ ইয়াতে আহি গৈছে ইয়াক আমি অকণমান ডাঙৰ হৈ আছে সৰু কৰিব লাগে যিটো বিন্দু আছে বিন্দুটোত ধৰি আমি সৰু ডাঙৰ কৰিব পাৰোঁ ইয়াতে আমি এডজাষ্ট কৰি বহাই দিলোঁ এতিয়া ওপৰফালে যিটো লেয়াৰ আছে লেয়াৰত গ'লোঁ লেয়াৰত গৈ ইয়াকো আমি লক কৰি দিলোঁ আকৌ লেয়াৰৰ ওপৰত ক্লিক কৰিলোঁ এতিয়া যিটো চিলেক্ট হৈ আছে মাজত ক্লিক কৰি দিলোঁ আনচিলেক্ট হৈ গ'ল এতিয়া আমাৰ যিটো বেনাৰ অলৰেডি হৈ গৈছে যদি আপোনালোকে ইয়াতে আপোনাৰ চেনেলৰ লগাব পাৰে মই ইয়াতে এটা ডিজাইন দি দিছোঁ ইয়াৰ বাবে যিটো শ্বেপ বুলি আছে শ্বেপৰ ওপৰত ক্লিক কৰিলোঁ শ্বেপৰ ওপৰত ক্লিক কৰাৰ পিছত ইয়াতে যিটো নীলা বক্স দেখিছে ইয়াৰ ওপৰত ক্লিক কৰিলোঁ ইয়াৰ ওপৰত ক্লিক কৰাৰ পিছত মই যিটো ৰাউণ্ড শ্বেপ এই ৰাউণ্ড শ্বেপ এটা লৈ ল'লোঁ এতিয়া যিটো বিন্দু আছে বিন্দুটোৰ ওপৰত ক্লিক ধৰিলোঁ ধৰি কিনে ইয়াক অকণমান সৰু কৰি দিলোঁ তলফালে যাই আমি কালাৰ দিব পাৰোঁ ইয়াতে মই যিটো ৰেড আছে ৰেড কালাৰটো দিলোঁ এতিয়া যিটো ৰাইট আছে ৰাইটৰ ওপৰত ক্লিক কৰি দিলোঁ এতিয়া ইয়াতে যিটো ষ্ট্ৰক আছে ষ্ট্ৰকৰ ওপৰত ক্লিক কৰিলোঁ ষ্ট্ৰকটো এনেবল কৰিলোঁ এনেবল কৰাৰ পিছত ইয়াতে যিটো স্কাই কালাৰ এইটো কালাৰটো দি দিলোঁ এতিয়া তলফালে যাম তলফালে যিটো ষ্ট্ৰক উইথ টু বুলি আছে ইয়াক অকণমান বঢ়াই দিলোঁ এতিয়া যিটো ৰাইট আছে ৰাইটৰ ওপৰত ক্লিক কৰি দিলোঁ এতিয়া ওপৰফালে যিটো লেয়াৰ আছে লেয়াৰত গ'লোঁ লেয়াৰত গৈ ইয়াকো আমি লক কৰি দিলোঁ আকৌ লেয়াৰৰ ওপৰত ক্লিক কৰি দিলোঁ এতিয়া আমাৰ এখন বেনাৰ হৈ গৈছে ইয়াক আমি আগৰ পজিশ্যনত আনিব লাগে ওপৰৰ যিটো চাৰ্জ বুটাম আছে ইয়াত ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছত ইয়াক আকৌ আঙুলিৰে ধৰি জুম হৈ আছিলে ইয়াক সৰু কৰি দিলোঁ এতিয়া আকৌ চাৰ্জৰ ওপৰত ক্লিক কৰিলোঁ এতিয়া আমাৰ যিখন বেনাৰ এই বেনাৰখন হৈ গৈছে কিন্তু ইয়াৰ যিটো ছাইডবিলাকত আপোনালোকে দিছে বেকগ্ৰাউণ্ডত কিবাকিবি লিখা আছে ইয়াক আমি নোহোৱা কৰিব লাগিব গতিকে তাৰ বাবে কি কৰিব লাগে ওপৰত যিটো লেয়াৰ আছে লেয়াৰত ক্লিক কৰিব লাগিব লেয়াৰত ক্লিক কৰাৰ পিছত তলফালে যিখন টেম্পলেট লৈছিলোঁ ইয়াৰ যিটো ডিলিট বুটাম আছে ডিলিটত আমি ক্লিক কৰি দিব লাগিব এতিয়া আকৌ লেয়াৰৰ ওপৰত ক্লিক কৰিলোঁ এতিয়া দেখিছে আমাৰ যিটো বেকগ্ৰাউণ্ড আছে বেকগ্ৰাউণ্ডটো নোহোৱা হৈ গ'ল এতিয়া ইয়াৰ যিটো বেকগ্ৰাউণ্ড আছে এই বেকগ্ৰাউণ্ডটোত যদি আমি কালাৰ দিব পাৰোঁ আৰু ভাল দেখা হ'ব তাৰ বাবে আমি কি কৰিব লাগিব ইয়াতে তলফালে দেখিব চাৰি নম্বৰত যিটো দুটা বক্স আছে বক্সৰ ওপৰত ক্লিক কৰিলোঁ বক্সৰ ওপৰত ক্লিক কৰাৰ পিছত ইয়াতে যিটো কালাৰ বুলি আছে কালাৰৰ ওপৰত ক্লিক কৰিলোঁ কালাৰৰ ওপৰত ক্লিক কৰাৰ পিছত ইয়াতে যিটো কালাৰ বুলি আছে কালাৰৰ ওপৰত আৰু ক্লিক কৰিলোঁ এতিয়া ইয়াতে মই যিটো ব্লেক কালাৰ আছে ব্লেক কালাৰটোৱে দিলোঁ কাৰণ ব্লেক কালাৰটো দিলে দেখাত ভাল দেখা হ'ব সেয়েহে ইয়াত ব্লেক কালাৰ দিছোঁ এতিয়া মই যিটো ৰাইট আছে ৰাইটৰ ওপৰত ক্লিক কৰিলোঁ এতিয়া আমাৰ যিখন বেনাৰ এই বেনাৰখন এনে দেখাত এনেকুৱা ধৰণৰ দেখা পাব এতিয়া এই বেনাৰখন আমাৰ মোবাইলত চালেও ভাল লাগিব কম্পিউটাৰত চালেও ভাল লাগিব টেবলেটত চালেও ভাল লাগিব আৰু টিভিত দেখিলেও ভাল দেখিব এতিয়া ইয়াক আমি শ্বেপ কৰিব লাগে ওপৰত যিটো আপোনাৰ প্লাছৰ কাষত যিটো ৰেডিঅ'ৰ দৰে অপশ্যন দেখিছে ইয়াৰ ওপৰত ক্লিক কৰিব লাগিব তাৰপিছত শ্বেপ এছ ইমেজৰ ওপৰত ক্লিক কৰিব লাগিব তাৰপিছত ইয়াতে যিটো কাষ্টম বুলি আছে তাৰ কাষত যিটো ডট আছে ডটৰ ওপৰত ক্লিক কৰিলোঁ ইয়াত যিটো আল্ট্ৰা বুলি আছে আল্ট্ৰাৰ ওপৰত ক্লিক কৰিলোঁ যিটো শ্বেপটো গেলাৰী ইয়াৰ ওপৰত ক্লিক কৰিলোঁ ই আমাৰ গেলাৰীত শ্বেপ হৈ গ'ল এতিয়া এই বেনাৰখন আমি ইউটিউব চেনেলত লগাব পাৰোঁ যদি আপোনালোকে ইউটিউব চেনেলত বেনাৰ কেনেদৰে লগায় মোৰ সেই ভিডিঅ'টো চোৱা নাই ওপৰৰ আই বুটামত এটা ভিডিঅ' দিছোঁ তাতে গৈ সেই ভিডিঅ'টো চাব পাৰে তেনেহ'লে বন্ধুসকল আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিছে যদি ভাল লাগিছে লাইক কৰিব
চ্যানেলটো সাবস্ক্রাইব করব। থ্যাংক ইউ।